নমস্কাৰ। আজি আমাৰ মৰমৰ এখুত ককাই দেউৰ স্মৃতি দিৱস উপলক্ষে মই তেওঁৰ এটা কবিতা গাবলৈ ওলাইছোঁ। কিবা ভুল হ'লে মোক ক্ষমা কৰিব। কবিতাটিৰ নাম উৰণীয়া তৰা। চোৱাচোন বাৰু আই, ৰুমি ভনীটিয়ে উৰণীয়া তৰা ক'তো হেনো দেখা নাই। সদায় সন্ধিয়া শয় শয় আহি পথাৰ উপচি যায়। কি যে বেঙি তাই ক'বকে নোৱাৰো, তথাপিতো দেখা নাই। ৰুমি বৰ বেঙি ভাই, পপীয়া তৰাৰ কথা কোৱা নাই, সেইবোৰ হেনো শিল। দীপেন ছাৰক তেনেকৈ নকলে দিয়ে জানা থিয়কিল। এইবোৰ আন কিবা, মই দিছোঁ নাম উৰণীয়া তৰা, আৰু কিনো নাম থবা। নহয় নহয় আই, দেউতাই কোৱা ফ্লাইং চচাৰ তাৰো কথা কোৱা নাই। সেইবোৰ মই শুনিছোঁহে মাথো, নেজানো ক'তনো পায়। কি ক'লা আই, সকলো তৰা থিৰ হৈ থাকে, উৰণীয়া তৰা নাই। জোনবেলি তৰা ক'ৰ পৰা আহে কোৱাচোন ভাবি গুমি। নাহিলে কিদৰে সদায় গধূলি দেখা পাওঁ বাৰু আমি। একোকে নাজানা তুমি আই, তুমিও এজনী ৰুমি। ক'ৰ পৰা আহে মই কওঁ শুনা। ক'ৰবাৰ পৰা আহে, গধূলি হ'লেই তৰাৰ লগত মিচিকি মিচিকি হাঁহে। সিহঁতে যে কাক মাতি থাকে জানো চকুবোৰ টিপিয়াই। সিহঁতৰ সতে উমলিবলৈ মোৰ বৰ মন যায়। বকুল তলৰ এন্ধাৰত আই উৰি ফুৰে জাকে জাকে। বতাহ আহিলে উৰণীয়া তৰা দুবৰিত শুই থাকে। বলাচোন ওলাই আই, চোতালত গৈ উৰণীয়া তৰা দিম মই দেখুৱাই। সেইদিনা মাকে মলয়ৰ সতে চালে উৰণীয়া তৰা, হেজাৰ বিজাৰ জোনাকী পৰুৱা পোহৰে বননি ভৰা। ধন্যবাদ।